W. ও আচ্ছা, ভাই তুই দুটা দ্বিতীয় বদা বরকম দিছে, তৃতীয় ভোজডাল পৰিছে, দ্বিতীয় ভাই দে দুটা দুটামান বজাত গছডাল পৰিছে, বৰাৰ ব্ৰিজত আৰু পাপাৰ ভাইটি তেনেকে শুই আছে। পাপা আমি মাতি আছো, মা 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 মই সেইটো ৰুমত শুই আছো। অ মা, মায়ে কৈছে চাচোন সিহঁতৰ চৰত পৰিল নেকি, নাই পৰা আৰু চাচোন ৰ। উঠি চাই যে অ উঠে উঠ উঠ, গোটেই বস্তু চস্তু টিং চিং গোটেই সিহঁতৰ ওপৰত, অ সিহঁতে নাই। পাপাই অকল টৰ্চ এটা মাৰি আছে, ঐ বুলি পিনে ভাইটিৰ মাত বোল নাই, ভাইটিৰ মাত বোল নাই, ভাইটি ভাইটিক 1.5 ঘণ্টা ধৰিয়ে বুকুৰ পৰা বস্তু উঠাব পৰা নাই। চবে ওচৰৰ মানুহ চবে আহি পিনে উঠালে, উঠোৱাৰ পিছত আৰু তাক নমাই আনিলে, নমাই অনাৰ পিছত আৰু মেডিকেল নি সি গৈছে, চিন্তাও তেওঁ নাই। ভাই তুই দুটা দ্বিতীয় বতা বৰষুণ দিছে, তৃতীয় ভোজডাল পৰিছে, দ্বিতীয় ভাই দে দুটা দুটামান বজাত গছডাল পৰিছে, বৰাৰ ব্ৰিজত আৰু পাপাৰ ভাইটি তেনেকে শুই আছে। পাপা আমি মাতি আছো, মা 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 মই সেইটো ৰুমত শুই আছো। অ মা, মায়ে কৈছে চাচোন সিহঁতৰ চৰত পৰিল নেকি, নাই পৰা আৰু চাচোন ৰ। উঠি চাই যে অ উঠে উঠ উঠ, গোটেই বস্তু চস্তু টিং চিং গোটেই সিহঁতৰ ওপৰত, অ সিহঁতে নাই। পাপাই অকল টৰ্চ এটা মাৰি আছে, ঐ ঐ বুলি পিনে ভাইটিৰ মাত বোল নাই, ভাইটিৰ মাত বোল নাই, ভাইটি ভাইটিক 1.5 ঘণ্টা ধৰিয়ে বুকুৰ পৰা বস্তু উঠাব পৰা নাই। চবে ওচৰৰ মানুহ চবে আহি পিনে উঠালে, উঠোৱাৰ পিছত আৰু তাক নমাই আনিলে, নমাই অনাৰ পিছত আৰু মেডিকেল নি সি গৈছে, চিন্তাও তেওঁ নাই। ওলাই আনি মেলি নাই।